নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ চ' বন্ধু বান্ধৱীসকল যোৱাকালি আছাম পুলিচৰ এ বি ইউ বি আৰু চাব ইনস্পেক্টৰ পদৰ কাৰণে অনলাইন পৰা ষ্টাৰ্টৰ লিংক মুকলি হৈছে চ' বন্ধু বান্ধৱীসকল আমি আজি তাৰে ওপৰতে আপোনালোকৰ বাবে দুটা খণ্ডত এই ভিডিঅ'টি লৈ আহিছোঁ ছ' বন্ধু বান্ধৱীসকল আজি আমি এই প্ৰথম খণ্ডটিত আপোনালোকে আসাম পুলিচৰ এ বি ইউ বি আৰু ছাব ইনস্পেক্টৰ পদৰ কাৰণে কেনেদৰে ৰেজিষ্টাৰ কৰিব তাৰ ওপৰত আমি আলোচনা কৰিম আৰু নেক্সট যিটো খণ্ড থাকিব সেইটো আপোনালোকৰ বাবে ইভিনিঙত আহি আছে য'ত আপোনালোকে কেনেদৰে সম্পূৰ্ণভাৱে এপ্লাই কৰিব পাৰিব তাৰ ওপৰত আমি আলোচনা কৰিম চ' বন্ধু বান্ধৱীসকল আজি আমি এই পাৰ্ট ওৱান খণ্ডটোত কেনেদৰে আপোনালোকে ৰেজিষ্টাৰ কৰিব সেইখিনি কথা আলোচনা কৰিম চ' ভিডিঅ'টো অলপো স্কিপ নকৰিব শেষলৈকে চাই থাকিব চ' ব'লক ভিডিঅ' দি ইয়াতে আৰম্ভ কৰোঁ চ' বন্ধু বান্ধৱীসকল আপোনালোকে আছাম পুলিচৰ মেইন ৱেবচাইট এছ এল পি আৰ বি ডট আছাম ডট গভ ইন বা এ পি চি এ পি ডট ইন আপোনালোকে গুগুলত ছাৰ্চ কৰিলে এনেকুৱা এটা ইণ্টাৰভিউ দেখিলোঁ পাব য'ত আপোনালোকে ইয়াত দেখা পাব ৰেজিষ্টাৰ লগ ইন এপ্লাই প'ষ্ট আৰু ডাউনলোড চ' ইয়াৰ পিছতে আপোনালোকে যদি তললৈ স্ক্ৰল কৰে তেন্তে আপোনালোকে দেখিবলৈ পাব এপ্লাই অনলাইন চ' আপুনি ইয়াতে ক্লিক কৰাৰ পিছতে এনেকুৱা এখন ইণ্টাৰভিউজ দেখিব য'ত আপোনালোকৰ দুটা অপশ্যন থাকিব এটা হৈছে লগ ইন আৰু এটা হৈছে ৰেজিষ্টাৰ নাও চ' বহুতো বন্ধু বান্ধৱীয়ে প্ৰথমতে এতিয়া আছাম পুলিচৰ কাৰণে ৰেজিষ্টাৰ কৰিছে বা লগ ইন কৰিব চ' তেওঁলোকে প্ৰথমতে ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰিব চ' তাৰপিছতে আপোনালোকে এনেদৰে এটা ইণ্টাৰভিউজ দেখি পাব য'ত থাকিব আপোনালোকৰ ৰাইট চাইডে কেণ্ডিডেট নেম ফাডাৰ্ছ নেম মাডাৰ নেম ফোন নম্বৰ আৰু যিটো আপোনালোকৰ এক্সেঞ্জ এড অফিচৰ যিটো এমপ্লয়মেণ্ট এক্সেঞ্জ নামৰ আছে চ' সেইটো আপোনালোকে দিব লাগিব তাৰপিছত থাকিব আপোনালোকৰ হাই জেষ্ট কোৱালিফিকেশ্যন চ' আপোনালোকে কিমান পঢ়া নেক্সট থাকিব আপোনালোকৰ পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট তাৰপিছত থাকিব আপোনালোকৰ জেণ্ডাৰ নেক্সট আপোনালোকৰ থাকিব ডেট অফ বাৰ্থটো চ' বন্ধু বান্ধৱীসকল আপোনালোকে ইয়াত সঠিকভাৱে নিজৰ যিটো ডিটেইলছ আছে সকলোখিনি বঢ়াই পিনে নেক্সট আপোনালোকে ইয়াতে আপোনালোকৰ ৰাইট চাইডটো যিটো অপশ্যন ক্লিক আছে চ' ইয়াতে ক্লিক কৰি আপোনালোকে ৰেজিষ্টাৰ নাওত ক্লিক কৰিব চ' ইয়াতে মই সকলোখিনি তথ্য বঢ়াই লৈছোঁ ত' তাৰপিছত আপোনালোকে এনেকুৱা এখন ইণ্টাৰভিউ দেখিলো পাব চ' যেতিয়া আপোনালোকে ৰেজিষ্টাৰ নাও ক্লিক কৰিব তেতিয়া আপোনালোকৰ যিটো মোবাইল নাম্বাৰ দিছিলে চ' তাতে আপোনালোকৰ এটা অ' টি পি আহিব চ' আপোনালোকে অ' টি পি টি ইয়া ইয়াতে বহাই পিনে ইয়াতে ছাবমিট বটনটোত ক্লিক কৰিব নেক্সট তাৰপিছতে এনেকুৱা এখন ইণ্টাৰভিউ দেখিলোঁ পাব য'ত আপোনালোকৰ ইয়াত লিখা থাকিব ভেৰিফাইড প্ৰফাইল হেজ বিন ৰেজিষ্টাৰ্ড ছাকচেছফুলি উইথ ৰিকুৱাৰটমেণ্ট আইডি চ' ইয়াতে আপোনালোকৰ এটা ৰিকুইটমেণ্ট আইডি আহিব চ' ইয়াতে আপোনালোকে যিটো আহিব থ' আপোনালোকে ইয়াত স্ক্ৰীণশ্বট মাৰি থ'ব পাৰে বা আপোনালোকৰ মেছেজৰ যোগেদি এইটো আহিব চ' তাৰপিছতে যি তলত দেখা পাইছে গ' টু লগ ইন চ' ইয়াতে আপোনালোকে লগ ইন কৰি চাব পাৰে চ' যেতিয়াই আপোনালোকে লগ ইন অপশ্যনটো ক্লিক কৰিব চ' তাৰপিছতে এনেকুৱা এখন ইণ্টাৰভিউ দেখিলোঁ পাব য'ত থাকিব আপোনালোকৰ ৰিকুৱাইৰ্মেণ্ট আইডি ফোন নম্বৰ আৰু ডেট অফ বাৰ্থ চ' ইয়াতে আপোনালোকে যিটো ৰিকুৱাৰমেণ্ট আইডি আহিছিলে বা আপোনালোকে স্ক্ৰীণশ্বট মাৰিছিলে নাইবা আপোনালোকৰ মেছেজৰ যোগে আহিছে চ' ইয়াতে আপোনালোকে লিখিব যে এ পি আৰ ই চি নেক্সট আপোনাৰ পৰা কিছুমান নাম্বাৰ থাকিব নাম্বাৰখিনি দিব নেক্সট আপোনালোকে যিটো নাম্বাৰ ডালিছিলে অৰ্থাৎ যি যিটো নাম্বাৰ আপোনালোকে ফোন নাম্বাৰ দিছিলে সেইটো আপুনি ইয়াতে বঢ়াব তাৰপিছত আপোনালোকৰ ডেট অফ বাৰ্থটো বঢ়াব চ' তাৰপিছতে ইয়াতে যিটো লগ ইন অপশ্যন দেখা পাইছে চ' লগ ইন অপশ্যনতে আপোনালোকে ক্লিক কৰি দিব চ' তাৰপিছতে এনেকুৱা এটা ইণ্টাৰভিউজ দেখিলোঁ পাব য'ত থাকিব আপোনালোকৰ ওপৰত নামটো লগতে আপোনালোকৰ থাকিব ৰিকুৱাইমেণ্ট আইডিটো নেক্সট আপোনালোকৰ থাকিব প পাৰ্চনেল ডিটেইলছ য'ত আপোনালোকৰ নাম ফোন নম্বৰ কোৱালিফিকেশ্যন কাষ্ট ডেট অফ বাৰ্থ লগতে জেণ্ডাৰ থাকিব তাৰপিছতে আপোনালোকে তলত দেখা পাইছে যিটো এডভাৰজমেণ্ট য'ত আছিলে আপোনালোকৰ এছ আই এ বি আৰু ইউ বি চ' ইয়াতে আপোনালোকৰ ডেছক্ৰিপশ্যনত কিমানটা প'ষ্ট আছিলে এছ আইৰ কাৰণে বা এ বি ইউ বি কাৰণে কিমানটা প'ষ্ট আছিলে সকলো তথ্য দিয়া আছে তাৰপিছত ৰাইট চাইডত যিটো দেখা পাইছে একশ্যন চ' একশ্যনৰ তলতে আপোনালোকে কোনটো কাৰণে এপ্লিকেবল হয় তাতে থাকিব চ' বন্ধু বান্ধৱীসকল আজি হৈছে এঘাৰ ডিচেম্বৰ চ' যোৱাকালি দহ ডিচেম্বৰ তাৰিখে মই এই ভিডিঅ'টো শ্বুট কৰিছিলোঁ চ' তাতে আমি ৰেজিষ্টাৰ কৰোঁতে সোন ছাইডে যিটো একশ্যন বটন আছে তাতে আছে যে এঘাৰ বাৰ দুহেজাৰ একৈছ অৰ্থাৎ অনলাইন এপ্লিকেশ্যন উইল বি এভেইলেবল ফ্ৰম ইলেভেন টুৱেলভ টু থাউজেণ্ড টুৱেণ্টি ওৱান ফাইভ পি এম অনাৰ্চ অৰ্থাৎ আজি এঘাৰ ডিচেম্বৰ সন্ধিয়া পাঁচ বজাৰ পৰা এইবিলাক পদৰ কাৰণে অনলাইন এপ্লাইটো ষ্টাৰ্ট হ'ব চ' যোৱাকালি দহ ডিচেম্বৰ তাৰিখে ইয়াৰ কাৰণে অকল ৰেজি ৰেজিষ্টাৰ কৰিবৰ কাৰণে লিংকটো মুকলি কৰি দিয়া হৈছে চ' বন্ধু বান্ধৱীসকল নেক্সট ভিডিঅ'ত আমি আপোনালোকে কেনেদৰে ইয়াৰ বাবে সম্পূৰ্ণ প্ৰচেছত অনলাইন এপ্লাই কৰিব পাৰিব তাৰ ওপৰত এটি নতুন ভিডিঅ' লৈ আহিম ছ' বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'টিত আপোনালোকে আছাম পুলিচৰ এ বি ইউ বি আৰু ছাব ইনস্পেক্টৰ পদৰ কাৰণে কেনেদৰে ৰেজিষ্টাৰ কৰিব তাৰ ওপৰত আলোচনা কৰিলোঁ ছ' নেক্সট ভিডিঅ' আপোনালোকৰ ইভিনিং পাঁচ বজাৰ পিছতে লৈ আহিম য'ত আপোনালোকে সম্পূৰ্ণ কেনেদৰে অনলাইন এপ্লাই কৰিব তাৰ ওপৰত আমি বিশেষ আলোচনা কৰিম চ' বন্ধু বান্ধৱীসকল আজিৰ ভিতৰত চাই কেনেকুৱা পালে নিশ্চয় আমাক কমেণ্ট কৰি জনাব যদি ভাল পালে এটা লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিতৰত যিমান পাৰে শ্বেয়াৰ কৰি দিব চ' তাৰোপৰি যদি আমাৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে অহা ঘণ্টা বেলটো বজাই ৰাখিব চ' বন্ধু বান্ধৱীসকল আজিলৈ ভিতৰত ইমানেই ধন্যবাদ জয় আই অসম আছাম পুলিচ